এটো ৰাতিপুৱা 9টা মানৰ পৰা লাগিছে আপোনাৰ আগতেও লাগে নেকি আগতে লাগে প্ৰত্যেক বছৰে লাগে মানে এটো আপোনাৰ প্ৰায় কিমান ঘণ্টা মান হ'ল এটো প্ৰায় ঘণ্টা মানে 9টা তেতিয়া জোন বাজিলে আপোনাৰ 5 ঘণ্টা মান হ'ল ৰানিং চলি আছে বহুত ডাঙৰ জুই বহুত ডাঙৰ জুই এটো ক্ৰমান্বয়েটো আপোনালোকৰ ঘৰ ফালে আহি আছে জুই মই আহি আছে কমন মানে কোনে লগাই দিয়ে মানে কব নোৱাৰো এটো কোনোবা মানে মানুহে লগাই দিয়ে এটো মানুহে লগাব কোনোবা কোনোবা পাহাৰ টেকিঙৰ মানে মানুহ আহে কোনোবা ফুৰিবৰ কাৰণে আহে ইহঁতে লগাই থৈ গুচি যায় মানে এতিয়া কি কৰিব ইয়াততো উপায় নাই অগ্নিৰপক বাহিনী মানুহ আহিব নোৱাৰে আপোনালোকৰতো ঘৰ কাষত পাইছে ঘৰ কাষতে আমাৰ কি ক'ব কি কম মানে উপায় নাই আৰু আমাৰ ওচৰৰ যিখিনি মানুহখিনি আছে সিহঁতে প্ৰত্যেকবাৰে দুইখিনি নুমাব লগা হৈ যায় এইবাৰ যি আপোনালোকৰ এখেতসকলৰ মানুহ আহিছে সিহঁতে আমিয়ে লাগিব লাগে যি নুমাবৰ কাৰণে পানী বাল্টি চাটি লৈ কিনে ওপৰলৈ উঠি যাওঁ নুমাই দিওঁ